নাই, পৰিয়াল কেন্দ্ৰিক হোৱা নাই, কাৰো ল'ৰা ছোৱালীক টিকট দিয়া হোৱা নাই, কাৰো মিচিল নাই, ভতিজাটো বেলেগ কয় নহয়, এইটোতো মানে চাব হেৰিত পৰে, তেওঁ ল'ৰাক দিয়া নাইতো, তেওঁ মিচেছক টিকেট দিয়া নাই, পৰিয়াল বুলি ক'লে কাক বুজায়, নিজৰ ল'ৰা, নিজৰ মাতৃ পিতৃ, নিজৰ মানে ৱাইফ, সেইবিলাক পৰিয়াল বুলি কয়, আৰু যদি ভাই ভতিজাটোক ডাইৰেক্ট মানে ভায়ো নহয় আৰু ভাইৰ ল'ৰা, সেইটোতো হেৰিত নকৰে না, বুজি পাইছে নাই, মই ক্লিয়াৰ কৰি দিছোঁ, আমাৰ দলটো নতুন পুৰণৰ সংমিশ্ৰণ গঠন হয়, বুজি পাইছে নাই, জ্যেষ্ঠ কনিষ্ঠৰ সমন্বয় হ'ব ভাৰতীয় জনতা পাৰ্টীক, যে আমি জ্যেষ্ঠকো সন্মান কৰোঁ, কনিষ্ঠক মৰম কৰোঁ, আৰু সকলো আমাৰ কাৰণে কেন্দ্ৰীয় হোৱাৰ কাৰণে যোগ্যতা আছে, ইয়াত কোনো ভাবিব নালাগে যে মই অযোগ্য বুলি, যোগ্যতাৰ মাপকাঠিত সকলো আছে, কিন্তু কুৰ্চি এখন মানুহ বহাৰ কাৰণে দহজন থাকে, বুজি পাইছেনে, এজনেহে বহিব, আৰু আমাৰ দলত এতিয়া কোনো বিভেদ নাই, সকলো একত্ৰিত শক্তিৰে, সকলো সমন্বিত প্ৰচেষ্টাত আজি আমাৰ প্ৰতিজন কাৰ্যকৰ্তা বন্ধু বাইদেউ লাগি পৰিছে ভাৰতীয় জনতা পাৰ্টীৰ মনোনীত প্ৰাৰ্থীসকলৰ সপক্ষে নিৰ্বাচনী প্ৰচাৰত। আজি আমি ৰাতিপুৱাৰ পৰা প্ৰথমে ইষ্ট কাৰ্বি আংলং জিলা হাওৰাঘাটত আমি সভা ৰাখিছিলোঁ, আৰু সেইখন সভা আমাৰ সাংগঠনিক সভা আছিলে, অহা 6 আৰু 8 তাৰিখে আমাৰ যি নিৰ্বাচন অনুষ্ঠিত হ'ব, অৰ্থাৎ 8 জুনৰ যি নিৰ্বাচন বা 6 তাৰিখে আমাৰ প্ৰচাৰৰ সামৰণি পৰিব আবেলি 4 বজাত, সেই নিমিত্তে অহা 6 তাৰিখে 4 বজালৈকে আমি প্ৰচাৰটো কেনেকৈ চলাম, কেম্পেইনিং আমাৰ কিদৰে হ'ব, গাঁৱে গাঁৱে আমাৰ সভা কিদৰে হ'ব, লগতে আমাৰ কাৰ্যকৰ্তাসকলে কিদৰে ভোটাৰ ৰাইজক এপ্ৰ'চ কৰিব, এই আটাইখিনি কথা আজি আমি চিন্তা চৰ্চা কৰিছোঁ, আটাইবিলাক আলোচনা কৰা হ'ল, আৰু যিটো পৰিৱেশ পাইছোঁ আমাৰ ইষ্ট কাৰ্বি আংলং জিলাত আছে 17খন আসন, আৰু ইয়াত আছে 9খন এই 9খনো আৰু তাত 17খন আটাইকেইখনে জিতাৰ এক পৰিৱেশ আছে, আৰু আটাইকেইখনতে ভাৰতীয় জনতা পাৰ্টীৰ মনোনীত প্ৰাৰ্থীসকল বিপুল ভোটত জড়িত হ'বলৈ সক্ষম হ'ব, আৰু ইয়াত বিৰোধী তেনেকুৱা প্ৰভাৱ নাই, মাননীয় মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মা ডাঙৰীয়া বলিষ্ঠ নেতৃত্বত কাৰ্বি আংলং জিলাত যি বিকাশৰ বন্যা বৈছে, লগতে দেশৰ সন্মানীয় প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াই ইয়াতে আহি কাৰ্বি আংলং অঞ্চলৰ উন্নয়নৰ কাৰণে তেখেতৰ কৰকমলেৰে যিবিলাক আঁচনি আৰম্ভ কৰিছে, আৰু ইয়াত যিদৰে হস্পিটেল হৈছে, ইয়াত যিদৰে প্লে'গ্ৰাউণ্ড ডেভেলপমেণ্ট হৈছে বা ক্ৰীড়াৰ আন্তঃগাঁথনি হৈছে, ৰাস্তা ঘাট হৈছে, দলং নিৰ্মাণ হৈছে, এমপ্লয়মেণ্ট হৈছে, কৃষিত আগবাঢ়ি গৈছে, সকলো ক্ষেত্ৰতে যিটো কাৰ্বি আংলঙত এক উন্নয়নৰ বন্যা বলিছে, নিশ্চিতভাৱে কাৰ্বি আংলং ৰাইজে ভাৰতীয় জনতা পাৰ্টীৰ সপক্ষে এইবেলি যি নিৰ্বাচন হ'ব, এই নিৰ্বাচনত পদুম ফুলৰ ছবিত ভোট দিয়াৰ কাৰণে সকলো প্ৰস্তুত হৈছে, আৰু সেই নিমিত্তে আমি 2খন জিলাতে আজি সাংগঠনিক সভা ৰাখি ৰণকৌশল তৈয়াৰ কৰিছোঁ, প্ৰচাৰ আমি কিদৰে কৰিম, মাননীয় মুখ্যমন্ত্ৰী মহোদয়ৰ সভাবিলাক কিদৰে আমাৰ ব্যৱস্থা কৰা হ'ব, লগতে আমাৰ অন্যান্য মন্ত্ৰীসকল, বিধায়কসকল, আমাৰ যিসকলক আমি দায়িত্ব দিছোঁ প্ৰভাৰী, তেওঁলোকে সকলো এক সমন্বিত প্ৰচেষ্টাত আমাৰ এই নিৰ্বাচনী প্ৰচাৰ অভিযান তুংগত ৰখাৰ কাৰণে এই গোটেইখিনি চৰ্চা কৰা হৈছে।